আমি তাৰমানে এক ঠাইত যাব ওলাইছো পিটালি ড্ৰাইভাৰ
আমাক মানে হিমন্ত মামাই স্কুটি নেদিলা আৰু সেইকাৰণে এটা আমি বেলেগৰ স্কুটি লৈ ঘূৰিব লগা হৈছে পেলে মানে স্কুটি দিবা খোজে কিন্তু মোৰ স্কুটি চলাব ভয় লাগে সেইকাৰণে মই নললো কিন্তু এটা লগা হৈছে এখন বেদকুটি দিছি তাই আৰু চাওঁ মুখখন দেখো তাই বোলে বেয়া দেখা হৈ আছে গুটিমালি গুটিমালি আহি যাবি আমি আহিছো খোজ খাবলৈ আনাৰ মানুহ দেখাবলৈ বহুত দেখা পাব লাইক আৰু বিদালে আৰু ইয়ে মেহু বিদালেও মেহু এয়া ৰাস্তা হু বহুত ধুনীয়া হিন্দী জানতা হু খাতা হু এইটো সীমা হে আনাৰ মুন্দাৰে দেখা নাপায় হে আমি যাই আছো হে ভাতটো খাই লওঁ হে দালিকে ভাত হে লগে দিলে হিন্দী হৈছে ভিডালি চুলিৰ কালাৰিং হৈ গৈছে হেল্ল' হেল্ল' খোজ খাবাইছা কি দেখাবি মাংস নাজানা আমি খোজ খাব আহি ৰখি আছো এতিয়া কি লাগে আৰু মানুহ ৰাখো নিজৰ গাঁৱত আছো আটা বনাব পাৰোঁ আৰু কামো আন্দাৰ হৈছে উঠিছো দেৱে আহি বহুত দুটাও আছে আকৌ সপ্তাহ জীৱই হ'ব সম্বৰণা গ্ৰহণ কৰিছে বিৰিণা বিৰিণা ডেকাই কীৰ্তিশ্বৰ ডেকাৰ সোঁৱৰণি ভোজনালয়টো আগবঢ়াইছিল নাগাৰা নামৰ দলটি আগবঢ়াইছিল মচুকুন্দ নাথে
মধুকন্দ নাথ দেবে আমি দেখালোক আইব কারণে অনুরোধ জানাইছো ¡Ah!